শিক্ষা বিভাগত মোৰ সতীৰ্থ মন্ত্ৰী, জলসিঞ্চন বিভাগৰ স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী ভৱেশ কলিতা ডাঙৰীয়া। আজিৰ এই সভাত আমাৰ মাজত উপস্থিত থকা অসম চৰকাৰৰ ৰাজহ বিভাগৰ স্বতন্ত্ৰ মন্ত্ৰী, লোক নিৰ্মাণ বিভাগত মোৰ সতীৰ্থ যোগেন মহান ডাঙৰীয়া, শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তী ডাঙৰীয়া, শিক্ষা বিভাগৰ আয়ুক্ত সচিব প্ৰীতম শইকীয়া ডাঙৰীয়া, প্ৰাথমিক শিক্ষা বিভাগৰ সঞ্চালিকা বিজয়া চৌধুৰী ডাঙৰীয়ানী, শিক্ষা বিভাগৰ অতিৰিক্ত সচিব কাব্যশ্ৰী মহন্ত ডাঙৰীয়ানী আৰু আমাৰ যুটীয়া সচিব মুস্কুন্দা গগৈ ডাঙৰীয়া। আৰু আজিৰ এই সভাত অসমৰ বিভিন্ন স্থানৰ পৰা নিযুক্তি পত্ৰ ল'বলৈ অহা মোৰ সন্মানীয় শিক্ষাগুৰুসকল, সংবাদ মাধ্যমৰ বন্ধু বান্ধৱীসকল, আজিৰ দিনটো আমাৰ শিক্ষা বিভাগৰ বাবে অতিকে গুৰুত্বপূৰ্ণ। শিক্ষা বিভাগত 2011 চনত মই শিক্ষামন্ত্ৰী হিচাপে বিভাগত যোগদান কৰিছিলোঁ, কিন্তু 5টা বছৰ একেলগে মোৰ শিক্ষামন্ত্ৰী হৈ থকাৰ সৌভাগ্য হোৱা নাছিলে। চেগা চুৰুকাকৈ কোনোবাবাৰ 2 বছৰ, কোনোবাবাৰ 2 বছৰ, আকৌ 1 বছৰ, এইধৰণে অহা যোৱা কৰি থাকিবলগীয়া হৈছিলে বিভিন্ন পৰিৱেশ আৰু পৰিস্থিতিত। আৰু কেইবাটাও শিক্ষা বিভাগৰ লগত জড়িত বিশেষকৈ সমস্যাৰ অন্ত পেলোৱাৰ চেষ্টা ক'ৰবাত আৰম্ভণি কৰি ক'ৰবাত আকৌ ৰখি যাবলগীয়া হৈছিল, দ্বিতীয়বাৰ আহি আকৌ অলপ আগবঢ়াই দিয়া, ঠিক সেইধৰণে আমি সমস্যাবিলাক ক'ৰবাত অন্ত কৰিব পাৰিছিলোঁ, ক'ৰবাত কোনোবা এটা ভৱিষ্যতৰ দিনৰ বাবে থৈ গৈছিলোঁ। শেহতীয়াকৈ যোৱা বছৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই শিক্ষা বিভাগৰ মোক পুনৰ দায়িত্ব দিয়াৰ পিছত মই হিচাপ কৰি দেখিছিলোঁ যে হাতত 1টা বছৰ আছে আৰু এই 1টা বছৰৰ ভিতৰত আমি কি কি কাম কৰি থৈ যাব পাৰোঁ। আৰু সেই অনুসৰি আমি সিদ্ধান্ত লৈছিলোঁ যে অহা বছৰ যেতিয়া নতুন চৰকাৰ আহিব, শিক্ষামন্ত্ৰীগৰাকীয়ে যাতে বিশেষ কোনো সমস্যাৰ সন্মুখীন হ'ব নালাগে, সেইবাবে আমি শেষৰ বছৰটোত আমাৰ চৰকাৰৰ পুৰণা সমস্যাবিলাক আমি সমাধান কৰাত অগ্ৰাধিকাৰ দিওঁ। অহা বছৰটো আৰু এটা কাৰণে আমাৰ বাবে খুব গুৰুত্বপূৰ্ণ যে অহা বছৰৰ পৰা আমাৰ ৰাজ্যখনত ৰাষ্ট্ৰীয় শিক্ষানীতি আৰম্ভ হ'ব। আৰু যেতিয়া আমাৰ ৰাজ্যখনে ৰাষ্ট্ৰীয় শিক্ষানীতি ৰূপায়ণ কৰিবলৈ আমি খোজ পেলাম, সেই সময়ত যাতে পুৰণি সমস্যাই আমাক আহুকালৰ সৃষ্টি কৰিব নোৱাৰে, তাৰ বাবেও আমি পুৰণি সমস্যাসমূহ 1টা বছৰৰ ভিতৰত সমাধান কৰাত আটাইতকৈ গুৰুত্ব আৰোপ কৰিছিলোঁ। আমি পৰ্যায়ক্ৰমে 1টা এটাকৈ কাম আমি কৰি গৈছিলোঁ। সেই সময়ত বিদ্যালয়ত ইউনিফৰ্ম কিনা নিকিনাৰ সমস্যা হৈ আছিলে, তাক আমি সমাধান কৰিছিলোঁ। আমাৰ হাইস্কুলৰ অতিৰিক্ত শিক্ষকসকলৰ কিছু দাবী আছিলে, ৰেগুলাৰ পে স্কেলৰ জৰিয়তে তাক আমি সমাধান কৰিছিলোঁ। টেট শিক্ষক শিক্ষয়িত্ৰীসকলৰ, বিশেষকৈ ষ্টেট পুলত কাম কৰা শিক্ষক শিক্ষয়িত্ৰীসকলৰ কিছু সমস্যা আছিল, তাক আমি সমাধান কৰিবলৈ সক্ষম হৈছিলোঁ। মিড ডে মিল ৱৰ্কাৰসকলৰ সমস্যা আছিলে, মধ্যাহ্ন ভোজনত কাম কৰা, প্ৰথমবাৰৰ বাবে চৰকাৰে তেওঁলোকক ৰাজ্য চৰকাৰৰ পুঁজিৰ পৰা অতিৰিক্ত মাননি দিয়াৰ কাম
আমি আৰম্ভ কৰিব পাৰিছিলোঁ আৰু দুটা বৃহৎ কৰ্মযজ্ঞ এটা হল বিদ্যালয় মহাবিদ্যালয়বিলাকৰ ৰৈ যোৱা 2013 চনৰ পিছত ৰৈ যোৱা প্ৰাদেশিকৰণৰ ব্যৱস্থা আৰু নতুন শিক্ষক শিক্ষয়িত্ৰী নিযুক্তি আমি এটা কথা ঠিক যে আমাৰ বিভাগত এনেকুৱা কোনো ব্যৱস্থা নাই যাৰ পৰা আমি 100 জনক সন্তুষ্ট কৰিব পাৰোঁ সেইকাৰণে আমাৰ যেটো নীতি সেইটো হল বহুজন হিতায় বহুজন সুখায় অৰ্থাৎ সকলোকে সন্তুষ্ট কৰাৰ কোনো উপায় নাই আমি যিমানে কাম কৰোঁ কৰবাত নহয় কৰবাত কোনোবা এজন নহয় কোনোবা এজন ৰখি যাব আৰু সেইকাৰণে আমি সিদ্ধান্ত লৈছিলোঁ যে কোনো মানুহৰ মুখ নুচুৱাকৈ আমি বহুজন হিতায় এই ৰাস্তাত আমি কিমানক সহায় কৰিব পাৰোঁ অহা মাহৰ 5 তাৰিখে আমি সৰুসজাই ফিল্ডত 30,000 নতুন নিযুক্তি প্ৰাদেশিকৰণ এই দুইটা খামৰি আমি 30,000 লোকৰ হাতত নিযুক্তি পত্ৰ তুলি দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ খুব সম্ভৱ 2013 চনত টেট শিক্ষকক 25,000ক আমি একেলগে নিযুক্তি দিছিলোঁ আৰু তাৰ পিছত অহা মাহৰ 5 তাৰিখে আমি একেলগে প্ৰায় 30,000 শিক্ষাগুৰুৰ হাতত নিযুক্তি পত্ৰ তুলি দিয়াৰ আমি যি চিন্তা কৰিছোঁ সেইটো অসমৰ একেলগে নিযুক্তি দিয়া দ্বিতীয় সৰ্ববৃহৎ এক প্ৰকাৰ ক'ব গ'লে প্ৰথম সৰ্ববৃহৎ কাৰণ 2013ৰ অভিলেখ আমি সিদিনাখন ভংগ কৰিম গতিকে এটা আটাইতকৈ ডাঙৰ নিযুক্তিৰ প্ৰক্ৰিয়া আমি সেইদিনাখন সম্পন্ন কৰিম তাৰ আগে আগে 2011 চনৰ পৰাই আমি আন এটা সমস্যাৰ লগত যুঁজি আছিলোঁ সেয়া হৈছে অনিয়মীয়া নিযুক্তি এই সমস্যাবিলাক আজিৰ দিনটোত আমি পোষ্টমৰ্টেম কৰিব নাযাওঁ বা পুৰণা কথাবিলাক মনত পেলাবও নাযাওঁ কিন্তু এটা কথা ঠিক যে আমি সকলোৱে এটা কথা মনত ৰখা উচিত যেতিয়া আমি নিজে জানো যে মোৰ নিযুক্তি প্ৰক্ৰিয়াটো ভুল আছিল বা যেতিয়া মই নিজে জানো যে মই শিক্ষা বা গুণগত মই মেৰিটত নিযুক্তি পোৱা নাই তেতিয়া তাৰ ৰাস্তাটো সদায় অকোৱা পকোৱা হৈ গৈ থাকে আৰু শেহতীয়াকৈ লোকসেৱা আয়োগৰ নিযুক্তিত আমি দেখা পাইছোঁ যে DSP মেজিষ্ট্ৰেট হৈ বেলেগৰ জীৱন যোনে ভাগ্য নিৰ্ধাৰণ কৰি আছিল তেওঁলোকো আজি সেই জেগাৰ পৰা আঁতৰি যাবলগীয়া হৈছে কেইদিনমান আগতে স্বাস্থ্য বিভাগত এই প্ৰক্ৰিয়াৰে প্ৰায় 1200 ল'ৰা ছোৱালীয়ে কাম লৈছিলে তেওঁলোকো আঁতৰি যাবলগীয়া হৈছে 2011 চনত মই শিক্ষা বিভাগত বিধানসভাৰ কেইবাটাও বিতৰ্কত অংশগ্ৰহণ কৰি কৈছিলোঁ যে ৰাজনৈতিক দলৰ কৰ্মীক যদি আমি শিক্ষক নিযুক্তি দিয়াৰ ব্যৱস্থাটো কৰি থাকোঁ লগ পালে যেতিয়া কয় ছাৰ আমাৰ পাৰ্টিৰ হৈ আমি ইমান কাম কৰিছোঁ আপুনি আমাৰ চাকৰিটো কৰি দিয়া নাই তাৰ প্ৰায় গণ্ডগোলটো আৰম্ভ হৈ যায় অৰ্থাৎ ৰাজনৈতিক দলৰ কৰ্মীক যদি আমি শিক্ষক শিক্ষয়িত্ৰী নিযুক্তি দিওঁ বা নিযুক্তি দিব যাওঁতে যদি আমি মেধাক অনুসৰণ নকৰোঁ আৰু যদি নিযুক্তি দিবলৈ যাওঁতে চৰকাৰৰ নীতি নিয়ম আমি নামানো তেতিয়াহ'লে এই যিটো মেৰ পাছ হয় এই মেৰ পাছটো ঠিক কৰাৰ বাবে বহুদিন আমি অপেক্ষা কৰিবলগীয়া এটা পৰিৱেশ হয় আজি আমাৰ মাজত বহুত শিক্ষাগুৰু ইয়াত আছে কোনোবাই হাইকোৰ্ট কোনোবা উচ্চতম ন্যায়ালয় কিমান কোৰ্ট কাছাৰী ক'ত ক'ত যোৱা নাই কোনো হিচাপ নিকাচ নাই সকলোতে আমি গৈছোঁ কোনোবা মন্ত্ৰী কোনোবা জেগাত গৈছে তাতো আমি কথা পাতিছোঁ কোনোবা বিষয়া গৈছে তাতো আমি লগ ধৰিছোঁ এক প্ৰকাৰ ক'ব গ'লে শিক্ষা বৃত্তিৰ পবিত্ৰতাটোৰ পৰা আমি বহুত দূৰত গুচি আহিবলগীয়া হৈছে
কোনোবা মানুহে যদি কৈছে যে অহাবাৰ আমাৰ চৰকাৰ আহিলে তহঁতৰ কাম কৰি দিম, আমি ভোটৰ কেম্পেইনতো নামি গৈছোঁ। কোনোবাই যদি কৈছে যে কিবা এটা অমুক ধৰণে হ'ব, অমুক উকিলে পাৰিব, তেতিয়াহ'লে আমি আকৌ তেওঁৰ পিছত লাগি গৈছোঁ। গতিকে 2001ৰ পৰা এক প্ৰকাৰ ক'ব গ'লে 20 বছৰত আমি শিক্ষাক বাদ দি যিমান কৰিবলগীয়া আছে চব কৰিছোঁ। খালি শিক্ষাৰ কামটো আমি কৰিব পৰা নাই, কাৰণ ছেক্ৰেটেৰিয়েটত থাকোঁ, ডিৰেক্টৰ অফিচত থাকোঁ, আজি বোলে তাত ডকুমেণ্ট লৈ যাওঁ, কালি বোলে হাইকোৰ্টত কেছ আছে, কালি বোলে সুপ্ৰিম কোৰ্টত কেছ আছে, কালি বোলে অমুক জাজ, কালি অমুক উকিল, কালি অমুক কমিশ্যনাৰ, কালি অমুক ডাইৰেক্টৰ। তাৰমানে যোৱা 20টা বছৰত শিক্ষা প্ৰদান কৰাক বাদ দি আমি বাকী চব কৰিবলগীয়া হৈছে। কিন্তু যিদিনাখন আমাৰ হাতত আমি নিযুক্তি পত্ৰ লৈছিলোঁ, আমাৰ কিন্তু মনত ইচ্ছা আছিল যে এজন আমি ভাল শিক্ষক হ'ম। অৰ্থাৎ ভাল শিক্ষক হোৱাৰ আশাৰে আমি নিযুক্তি পত্ৰখন হাতত লৈছিলোঁ। কিন্তু সেই সময়ৰ ৰাজনৈতিক নেতৃত্বৰ অদূৰদৰ্শিতাৰ কাৰণে আৰু শিক্ষা বিভাগত ব্যৱস্থাহীনতাৰ কাৰণে আৰু আমিও ক'ৰবাত ক'ৰবাত জীৱনৰ ভুল সিদ্ধান্ত লোৱা বাবে আজি 20 বছৰ আমি যি ৰাস্তাত থাকিব লাগিছিলে সেই ৰাস্তাৰ পৰা আমি বহুত দূৰলৈ গুচি গ'লোঁ। আমি এখন কমিটি কৰি দিছোঁ আমাৰ ডাইৰেক্টৰ এলিমেণ্টাৰী এডুকেশ্যন বাইদেউক চেয়াৰমেন হিচাপে, যি যি আজি টিউটৰ হিচাপে নিযুক্তি পাব, নিযুক্তি পত্ৰখন লৈ লওক, অন্ততঃ চৰকাৰৰ লাইনত সোমাই যাওক, কিন্তু লগে লগে আপোনালোকে, আমি এটা পৰ্টেল খুলি দিম, নিজে আহিব নালাগে, পৰ্টেলত আপোনালোকে টিউটৰৰ এপইণ্টমেণ্ট লেটাৰখন আৰু ট্ৰেইনিং কৰা চাৰ্টিফিকেটখন, এই দুয়োখন আপোনালোকে যোগ কৰি আপলোড কৰি দিব। এই আপলোড কৰি দিয়াৰ লগে লগে আমি সেইখিনি পৰীক্ষা কৰিম, আৰু যিসকলে আমাৰ টিউটৰৰ পৰা ৰেগুলাৰত আহিব লাগে আমি নিজে কৰি দিম, তাৰ কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে। আজি দিনটোত হয়তো অলপ মনটো বেয়া লাগিব যে আমিতো ৰেগুলাৰ পাব লাগিছিল, কিন্তু যিদিনাখন আমি অনুসন্ধান কৰিছিলোঁ খুব সম্ভৱ 2012-13 চনত, সেই সময়ত আপোনালোকে ডিভিজনেল কমিশ্যনাৰৰ হাতত এই ডাটাখিনি নিদিয়াৰ কাৰণে কোনোবা কোনোবাই হয়তো ট্ৰেইনিং কৰাৰ পিছতো আজি আমি টিউটৰ হ'বলগীয়া হৈছে। কিন্তু এই যিটো টিউটৰ বুলি আমি ভাবিলোঁ, আমি ইলেকশ্যনত থকা সময়খিনিৰ ভিতৰতে আমাৰ ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনে জটিলতাখিনি আঁতৰাই দিব আৰু আপোনালোকক টিউটৰৰ পৰা আমি ৰেগুলাৰলৈকে লৈ আহিম। আৰু যিসকলে টিউটৰ হৈ থাকিব তেওঁলোকক আমি কি ধৰণে NPS গ্ৰেচুইটি গোটেই সুবিধাখিনি আমি দিব পাৰোঁ, তাৰ কাৰণে আমি চৰকাৰত কথা বতৰা পাতি আমি কিবা এটা ভাল সিদ্ধান্ত এটা ল'ম। আৰু যিবিলাকে ইয়াৰ মাজত ট্ৰেইনিংটো কৰিব পাৰে, সেইটো পিছত ট্ৰেইনিং কৰিলেও আমি তেওঁলোকক টিউটৰৰ পৰা ৰেগুলাৰ কৰি দিম। তাৰমানে আজি ট্ৰেইনিং নহ'লেও কালিও যদি আপোনালোকে ট্ৰেইনিং কৰে, খালি সেই অপেন ইউনিভাৰ্চিটি কিবা কিবি যিটোক আমাৰ 2 নম্বৰী ছিষ্টেমত হয় সেইটো নকৰিব, যি হ'ব 1 নম্বৰীতে হ'ব, সেইটো আৰু এখন লেঠা। পৃথিৱীত নাম নুশুনা ইউনিভাৰ্চিটিৰ পৰা ডক্টৰেট ডিগ্ৰীলৈ আহি যায়, কিবা কিবি নাম মই জীৱনত শুনা নাই, এনেকুৱা বিশ্ববিদ্যালয় জন্ম হৈছে, সেইটো নকৰিব। চিধা ৰাস্তা দি যোনে ট্ৰেইনিং পাই কৰি আনিব, আৰু নহ'লেও টিউটৰ হৈও যাতে ভৱিষ্যতে আমি ৰেগুলাৰৰ সমান পাব পাৰোঁ, তাৰ কাৰণে আমি যি ব্যৱস্থা ল'ব লাগে আমি ল'ম। NPS গোটেই সুবিধা পোৱা যি কৰিব লাগে আমি কৰিম। নেক্সট থাকি গ'ল আমাৰ কেটেগৰি D। ইয়াত তিনিটা, ইয়াতো দুটা ভাগ আছে, এটা হৈছে মেনেজিং কমিটি এপইণ্টমেণ্ট দিয়া, তেওঁলোকক আমি একো কৰিব নোৱাৰোঁ কাৰণ সেইখিনিতো নিয়মত নাথাকে। কিন্তু চৰকাৰীভাৱে যিখিনিয়ে নিযুক্তি কোনোবা দিনা পাইছিল সেই কেটেগৰি D খিনি আজিৰ পিছত আমি তেওঁলোকৰ সমস্যাটো সমাধান কৰাৰ বাবেও আমি চেষ্টা কৰিম, যাতে কোনো বাদ পৰি যাব নালাগে, কাৰণ আপোনালোকৰ লগত একেলগে আছিলে, গতিকে আপোনালোকৰখিনি হৈ গ'ল, তেওঁলোকো বাদ পৰিছে, আজিতো তেওঁলোকৰ মন্ত্ৰণ বেয়া হৈ আছে, আৰু কোনোবা কোনোবা হয়তো ইয়াত শুনিবৰ কাৰণে আহিছেও 2 এজন। কিন্তু আমি আজিৰ পিছত যেতিয়া এতিয়া ভিৰটো কমি গ'ল,
ए गल बि गल सी गल गति के डि केटेगरी जीखनी गवर्नमेंटे एपॉइंटमेंट दिसिले स्कूल गई आसे হয়তো দৰমহাও পোৱা নাছিল ট্ৰেইনিংও হোৱা নাছিল এক্সেস বা ইৰেগুলাৰ কেটেগৰীত আছিল এতিয়া আমি তেওঁলোকৰ কাৰণেও কি কৰিব পাৰোঁ আমি